My dear students, ANSS Academy YouTube channel or another new video loi. Antori bhabe shagotom janaisu. So, ebar je tu matric porikha hoboloi goi ase, tat kisuman niyom ase. He niyom boror bhitorot tomalake porikha holot ki ki bostu loi jabo pariba, ki ki bostu loi jabo noariba. Tar uporot moi ajer video tot alochona korim. So, video tu skip nokora koi prothomor pora hekoloike saba. Aru jodi he tomalake more channel lot notun ke aisa, more channel to subscribe kori kakhoje thoka bell icon to press kori thoba. So, এতিয়া পরীক্ষা হলত তুমি কি কি লৈ যাব পাৰিবা তোমালোকে এবাৰ পরীক্ষা হলত লৈ যাব পাৰিবা HSLC এডমিট কাৰ্ড তোমালোকৰ যেটো এডমিট কাৰ্ড আছে এডমিট কাৰ্ডটো তোমালোকে লৈ যাব লাগিব এটা বাধ্যতামূলক লবই লাগিব তাৰ পিছত তোমালোকৰ যেটো ৰেজিষ্ট্ৰেচন কাৰ্ড আছে তোমালোকে ৰেজিষ্ট্ৰেচন কাৰ্ড এই দুটা লৈ যাব লাগিব যেহেতু অহাকালি পরীক্ষা তো আজি তুমি এইবিলাক ৰেডি কৰি থবা তুমি কি কি লৈ যাব লাগিব এইবিলাক ৰেডি কৰি থৈবা তুমি ইৰাজাৰ লৈ যাব পাৰিবা শার্পনাৰ লৈ যাব পাৰিবা ঠিক আছে ইৰাজাৰ শার্পনাৰ এইবিলাক তুমি পরীক্ষা হলত লৈ যাব পাৰিব ঠিক আছে তাৰ পিছত আৰু লৈ যাব পাৰিবা ৰাইটিং ইনষ্ট্ৰুমেন্টছ যেনে কোৱা পেন লৈ যাব পাৰিবা হে পেনৰ কালৰটো ব্লু হ'ব পাৰে বা ব্ল্যাক হ'ব পাৰে ঠিক আছে পেন্সিল লৈ যাব পাৰিবা ঠিক আছে এনেকুৱা তুমি এই পেনটো হয়তো ব্লু হলেও হ'ব নহলে ব্ল্যাক বল পেন তুমি লৈ যাব পাৰিবা পেন্সিল লৈ যাব পাৰিবা ঠিক আছে তাৰ পিছত জিওমেট্রি বক্স তুমি লৈ যাব পাৰিবা ৰুলার লৈ যাব পাৰিবা তুমি জিওমেট্রি বক্স এক্সাম হলত লৈ যাব পাৰিবা লগতে এইনেকুৱা ৰুলার লৈ যাব পাৰিবা ঠিক আছে তাৰপিছত তুমি কি কি লৈ যাব নোৱাৰিবা এবাৰ মেট্ৰিক পৰীক্ষা যিবোৰ ষ্ট্ৰিক্টলি প্ৰহিবিটেড কৰা আছে মানে বাধা আৰোপ কৰা আছে সো ইলেক্ট্ৰনিক গেজেট যিবোৰ আছে যেনেকুৱা তোমাৰ স্মার্ট ৱাচ লৈ যাব নোৱাৰিবা মানে স্মার্ট ৱাচ মানে যে হাতঘড়ি যেটো আছে কিন্তু স্মার্ট যেটো হাতঘড়ি হেটো লৈ যাব নোৱাৰিবা ইয়াৰফোন লৈ যাব নোৱাৰিবা মোবাইল ফোনস লৈ যাব নোৱাৰিবা আৰু তোমালোকে এনেকুৱা স্মার্ট ৱাচ বা মোবাইল ফোন বা এনেকুৱা ইয়াৰফোন তোমালোকে লৈ যাব নোৱাৰিবা সো তোমালোকে জনা যে হায়াৰ ছেকেণ্ডাৰী যেটো ফাইনাল পৰীক্ষা হল তাত কিন্তু কোনোবা এজনী ছোৱালীয়ে কোনোবা এটা ডিষ্ট্ৰিক্টৰ কোনোবা এটা চেণ্টাৰত মোবাইল ফোন লৈ গৈছিল একদম গোপনীয় স্থানত সো তাৰ কাৰণে মানে কিবা হৈছে সেই চেণ্টাৰৰ যিজন ইনচাৰ্জ আছিল তেখেতে এক্সপেল হৈ গৈছে সো এনেকুৱা টাইপত তোমালোকে একো নকৰিবা তোমালোকে মেট্ৰিক পৰীক্ষা দিবলৈ গৈ আছা তোমালোকে যাতে ইলেক্ট্ৰনিক্স কোনো ধৰণৰ বস্তু তোমালোকে এক্সাম হলত লৈ নোযোৱা ঠিক আছে তাৰপিছত তোমালোকে প্ৰিণ্টেড অৰ ৰাইটিং মেটেৰিয়েলছ মানে কপি যেটো নকল তোমালোকে লৈ যাব নোৱাৰিবা নকল লৈ গ'লে একদম তোমালোকৰ তিনি বছৰৰ কাৰণে এক্সপেল হৈ যাবা সো তিনি বছৰ আৰু তুমি পৰীক্ষা দিব নোৱাৰিবা নকল লৈ যোৱাটো সম্পূৰ্ণ নিষেধ আছে ঠিক আছে তো এইখিনি তোমালোকে মোৰ ভিডিঅ'টো দেখাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ সো থেংক ইউ